খবৰ আপোনালোকৰ আশা কৰিছোঁ সকলো ভালে কুশলে আছে। আৰু আজি মই বনাবলৈ লৈছোঁ এয়া ৰঙালাও গুটি চাটনি। ইয়াতে আমি নহৰু কেইফুটামান দিম আৰু কেইটামান জলকীয়া। ধনিয়া হোৱালে ভাল আছিল, কিন্তু ধনিয়া মোৰ ওচৰত নাই, সেইবাবে ধনিয়া নিদিওঁ। অকল এই তিনিটা সামগ্ৰীয়ে দিয়ে আজি চাটনিটো বনাম। প্ৰথমতে গেছটো জ্বলাই এয়া মই কেৰাহীখন পাতি দিলোঁ। ইয়াতে কেৰাহীখন পাতি ইয়াতে অকণমান মিঠাতেল দিম মই। এয়া অলপমান বাচ, ইমানখিনিয়ে মিঠাতেল দিম আমি। আৰু ইয়াতে মই কি কয় এইখিনি ৰঙালাও গুটিখিনি ভালকৈ ফ্ৰাই কৰি ল'ম, অকণমানকৈ ফ্ৰাই কৰি ল'ম। তাৰপিছতে নহৰুখিনি ফ্ৰাই কৰিম আৰু জলকীয়াখিনি ফ্ৰাই কৰিম। তাৰপিছত আমি মিক্সাৰ গ্ৰাইণ্ডত গ্ৰাইণ্ড কৰি ল'ম। তেলখিনি গৰম হৈ গ'ল, এতিয়া লাহেকৈ এই ৰঙালাও গুটিখিনি ইয়াত ধুনীয়াকৈ দি দিম। ভালদৰে একদম ভাজি ল'ম। এয়া এইখিনি অলমষ্ট ভাজি হৈ গ'ল আৰু, এইখিনি আৰু অলপকৈ ফ্ৰাই কৰিম। এইখিনি হৈ গ'ল, এতিয়া মই এইখিনি বাতি এটাত ধুনীয়াকৈ এয়া নমাই ল'ম। এতিয়া ইয়াতে দিম মই এই নহৰু কেইফুটা ইয়াতে দি দিম। এতিয়া তেল চেল একো নিদিওঁ, এনেকৈয়ে কৰি দিম। এয়া জলকীয়া কেইফুটা, জলকীয়া কেইটা, তাৰপৰা এইখিনি অলপ দেৰি কাৰণে এনেকৈ ৰোষ্ট কৰি ল'ম আমি। যেতিয়া আমি ৰঙালাও গুটিখিনি ৰোষ্ট কৰি আছিলোঁ তেতিয়া বৰ ধুনীয়া গোন্ধ এটা আহিছিলে। সেই গোন্ধটো আহিলে গম পাই যাব যে এইখিনি ৰোষ্ট হৈ গৈছে। চ' তেতিয়া মই নমাই থৈ দিলোঁ। এতিয়া এইখিনি অলপ দিনৰ কাৰণে ৰোষ্ট কৰি লওঁ। গেছটো অলপ বঢ়াই দিছোঁ। এইখিনি ৰোষ্ট কৰা হৈ গ'ল, এতিয়া মই এইখিনি ইয়াতে এয়া এইখিনি মই ভালদৰে ৰোষ্ট কৰা হৈ গ'ল। এইখিনি অলপ সময়ৰ কাৰণে ঠাণ্ডা হ'ব দিম, বৰ বেছি গৰম হৈ আছে। অলপ ঠাণ্ডা হোৱাৰ পিছত এইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি ল'ম আমি। অলপ ধনিয়া হ'লে ভাল আছিল, কিন্তু মোৰ ওচৰত ধনিয়া নাই। এইখিনি ঠাণ্ডা হৈ গ'ল এতিয়া। এতিয়া আমি ইয়াতে মিক্সাৰ জাৰটোত এইখিনি ধুনীয়াকৈ দি দিম। ইয়াতে অলপ নিমখ দিছোঁ মই আৰু অকণমান চেনি দিম। এয়া নাম মাত্ৰ চেনি দিছোঁ, বৰ বেছি নাই দিয়া। আৰু এয়া ভালদৰে পিচ খাবৰ কাৰণে পানী দিছোঁ, বৰ বেছি নিদিওঁ। প্ৰথম পিচি চাওঁ, তাৰপিছতে যদি দৰকাৰ হয় আৰু দিম। এয়া এনেকুৱা হৈছে আৰু অলপ পানী দি দিম। এয়া ধুনীয়াকৈ এইখিনি পিচ খালে আৰু ইমান ধুনীয়া গোন্ধ এটা আহিছে। আমি প্ৰথমতে ৰোষ্ট কৰি ল'লোঁ যে ইমান ধুনীয়া গোন্ধ আহিছে। এতিয়া আমি বাতি এটাত উলিয়াই লওঁ এইখিনি। এয়া ৰেডি হৈ গ'ল। ইয়াতে অকণমান মিঠাতেল দি দিম। বৰ ধুনীয়া গোন্ধ আহিছে কিন্তু চাটনিখিনি। জ্বলাটো বহুত বঢ়িয়া হৈছে, ভালকৈ জোখত পৰা। মই অকণমান টেষ্ট কৰি চালোঁ, বহুত ভাল লাগিছে খাই। আপোনালোকে আশা কৰিছোঁ আপোনালোকে ভাল পালে আৰু
যদি ভাল পালে আপোনালোকে এবাৰ ট্ৰাই কৰি চাব, সঁচাকৈ বহুত টেষ্টি হয়, বহুত ভাল হয়, খাবলৈ বহুত বঢ়িয়া লাগিলে।